অনলাইনত অহা সকলোবোৰ সাৰ্টিফিকেটতে ঠিক এনেকুৱা ধৰণৰ এটা ডিজিটেল সিগনেচাৰ আপোনালোকে দেখা পায়। সো এই ডিজিটেল সিগনেচাৰটো আপোনালোকে ভেৰিফাই নকৰালৈকে আপোনালোকে এই সাৰ্টিফিকেটখন কতো ব্যৱহাৰ কৰিবলৈ নোৱাৰিব। সো আজি এইটো ভিডিঅ'ত মই আপোনালোকক জনাই দিম কেনেদৰে আপোনালোকে এই ডিজিটেল সিগনেচাৰটো ভেৰিফাই কৰিব পাৰিব। এ টু জেড আপোনালোকক সম্পূৰ্ণ ষ্টেপ জনাই দিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব। মোবাইলৰ জৰিয়তে আপোনালোকে যদি ডিজিটেল সিগনেচাৰ ভেৰিফাই কৰিব বিচাৰে অলৰেডি মই ভিডিঅ' বনাই ৰাখিছোঁ। সেই ভিডিঅ'টো চাবলৈ আপোনালোকে এই ভিডিঅ'টো শেষত লিংক পাই যাব। আপোনালোকে তাত ক্লিক কৰি পেলাই সেই ভিডিঅ'টো চাবলৈ পাৰিব। সো আজি ভিডিঅ'টোত মই আপোনালোকক জনাই দিম কম্পিউটাৰৰ সহায়ত কেনেদৰে আপোনালোকে ডিজিটেল সিগনেচাৰটো ভেৰিফাই কৰিবলৈ পাৰিব। সো প্ৰথমতে আপোনালোকৰ কম্পিউটাৰত এই এপ্লিকেশ্যনটো যদি নাই তেতিয়াহ'লে এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰি ল'ব। এপ্লিকেশ্যনটোৰ নাম হৈছে এডব এক্ৰোবেট ৰিডাৰ। সো এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰি ল'ব। প্ৰথমতে আপোনালোকে এপ্লিকেশ্যনটোত আপোনালোকৰ প্ৰয়োজনীয় সাৰ্টিফিকেটখন ওপেন কৰি ল'ব। সাৰ্টিফিকেটখন ওপেন কৰাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ সন্মুখত। ইয়াত আপোনালোকে দেখা পাইছে ভেলিডেট আননাউন। ইয়াত আপোনালোকে ডিজিটেল সিগনেচাৰটো ইয়াত আপোনালোকে ভেৰিফাই কৰিব লাগিব। সো ইয়াত আপোনালোকে ৰাইট ক্লিক কৰিব। ৰাইট ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাব সিগনেচাৰ প্ৰপাৰ্টিজ। সো ইয়াত ক্লিক কৰিব। আপোনালোকে ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাব সো সিগনেচাৰ সাৰ্টিফিকেট। সো ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাব টাস্ক বুলি এটা অপশ্যন। ইয়াত আপোনালোকে দেখা পাইছে টাস্কটোত ক্লিক কৰিব। টাস্কটোত ক্লিক কৰাৰ পিছত এড টু ট্ৰাষ্টেড সাৰ্টিফিকেট ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত অ'কে বুটাম এটা আহিব। সো এনেদৰে আপোনালোকে অ'কে বুটামত ক্লিক কৰিব। অ'কে বুটামত ক্লিক কৰাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখা পাইছে চাৰ্টিফাইড ডকুমেণ্ট। সো ইয়াত আপোনালোকে টিক মাৰ্ক দিব। টিক মাৰ্ক দিয়াৰ পিছত ইয়াত আপোনালোকৰ তিনিটা বক্সত আপোনালোকে টিক মাৰ্ক দিব। টিক মাৰ্ক দিয়াৰ পিছত ইয়াত অ'কে বুটামত ক্লিক কৰিব। অ'কে বুটামত ক্লিক কৰাৰ পিছত আপোনালোকে পেজটো অকণমান স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত তলত অ'কে যিটো বুটাম দেখা পাই আছে সো এই অ'কে বুটামটোত আকৌ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ভেলিড সিগনেচাৰত ক্লিক কৰিব। ইয়াত আপোনালোকে ভেলিড সিগনেচাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো ডিজিটেল সিগনেচাৰ আছিলে সো এই ডিজিটেল সিগনেচাৰটো ভেৰিফাই হৈ যাব। সো এনেদৰে আপোনালোকে নিজৰ ডিজিটেল সিগনেচাৰটো ভেৰিফাই কৰিব পাৰিব আপোনালোকৰ সাৰ্টিফিকেটখনত। আৰু আপোনালোকক জনাই দিব বিচাৰোঁ এই সাৰ্টিফিকেটত আপোনালোকে ডিজিটেল সিগনেচাৰটো ভেৰিফাই কৰাৰ আগতে আপোনালোকৰ ইণ্টাৰনেট চালু হৈ থাকিব লাগিব আপোনালোকৰ কম্পিউটাৰত। যদি আপোনালোকৰ কম্পিউটাৰত ইণ্টাৰনেট কানেকশ্যন নাথাকে তেতিয়াহ'লে আপোনালোকে সাৰ্টিফিকেটখন ডিজিটেল সিগনেচাৰটো আপোনালোকে ভেৰিফাই কৰিবলৈ নোৱাৰিব। গতিকে প্ৰথমতে আপোনালোকে নিজৰ কম্পিউটাৰত আপোনালোকৰ ইণ্টাৰনেট কানেকশ্যনটো অন কৰি ল'ব। সো এতিয়া যদি আপোনালোকে বিচাৰে আপোনালোকৰ নিজৰ মোবাইলৰ সহায়ত আপোনালোকে ডিজিটেল সিগনেচাৰটো ভেৰিফাই কৰিবলৈ বিচাৰে তেতিয়াহ'লে অলৰেডি মই ভিডিঅ' বনাই ৰাখিছোঁ। আপোনালোকে আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যন বক্সতো সেই ভিডিঅ'টো লিংক পাই যাব, নাইবা আপোনালোকে ইন স্ক্ৰীণতো সেই ভিডিঅ'টো লিংক পাই যাব। ইয়াত আপোনালোকে ৰাইট চাইডে দেখা পাইছে এই ভিডিঅ'টো লিংক আহি আছে। সো ইয়াত আপোনালোকে ক্লিক কৰিলে সেই ভিডিঅ'টো চাবলৈ পাৰিব।